खुलुमबाई दिनैनि NBNN बर' रादाबखौ फरायदों जारिमिन बरगेरिया दिनैनि गाहाय गाहाय रादाबफोराव दङ रायजो नाङैनि शिल्पी दिवस फालिदों क'क्राझार आदाबारियाव खुंगा नैथि दमासि फोरबो फालिदों थाखानाय ट्राइबेलफोरखौ खहा खालामना मोन द' माहारिनि SD होनो नाङा प्रमेला रानी ब्रह्म आरो फकिराग्रामाव सिनाय मोनै आइजोनि जिउ गैयै देहाबो खांदों दानिया फैदो आबुं रादाबाव मुंदांखा मेथाइ रोजाबगिरि थुनलाइ मोजां मोनग्रा आरो देंखोनि गेजेरजों असमिया समाजाव मैखोमै बिहोमा जगायबोनाय रुंसारि ज्योति प्रसाद आगरवालानि थैनाय सान 17 अक्ट'खौ दुलाराय आसाम नाङैनि शिल्पी दिवस महरै फालिनायजों लोगोसे BTD सदर सहर क'क्राझार मैदेर खर'आव थानाय शंकरदेव शिशु विद्या निकेतन फरायसालियावबो बृहस्पतिबाराव रं बिरंनि गेजेरजों शिल्पी दिवस सानखौ फालियो शंकरदेव शिशु विद्या निकेतन फरायसालिनि बानजानियाव खुंफुंनाय शिल्पी दिवस हाबाफारियाव फुंबिलियाव रुंसारि ज्योति प्रसाद आगरवालानि सावगारियाव आलारि बाथि फोजोंग्रै क'क्राझार बिगियान फरायसालिमानि बिबुंगोरा बिश्वजित नाथआ बेनि उनाव उन्दै उन्दै फरायसाफोरनि मिलौहा मेथाइ रोजाबनायनि गेजेरजों हाबाफारिखौ बेखेवनानै होयो मख'नाय जायदि शिल्पी दिवस सानजों लोब्बा लाखिनानै उन्दै उन्दै फरायसाफोरनि खन्थाइ आवरायनाय हारिमु मोसानाय बायदि बायदि हाबाफारिबो दिन्थिफुङो শিল্পীজনৰ মহান কৃতিত্বৰ ভাৱ ৰাখি জীয়াই ৰাখে সেইটো আশা ৰাখি ছাত্ৰ ছাত্ৰীসকলৰ মানে আগন্তুক দিনত একো একোজন যাতে ভাল শিল্পী হিচাপে অসমখন গঢ়ি তুলিব পাৰে তাৰে কামনা কৰিছোঁ আৰু সেইদৰে আমি উদযাপন কৰিবলৈ চেষ্টা কৰিছোঁ रायजो नाङैनो मागो बिहु दमासिखौ गाजा गोमजायै फालिनायजों लोगोसे क'क्राझार आदाबारियावबो रं बिरंनि गेजेरजों मागो दमासिखौ सानथामनि हाबाफारिजों 16, 17 आरो 18 अक्ट'आव फालियो सानथामनि मेहेरगोनां हाबाफारिजों क'क्राझार सहरनि सानजा फारसे थानाय आदाबारियाव खुंफुंनाय खुंगा नैथि दमासि फोरबोनि नैथि साननि हाबाफारियाव आसामनि मन्त्रि प्रमिला रानी ब्रह्मआ बाहागो लायो मागो दमासि फोरबोजों लोब्बा लाखिनानै आदाबारि गेवलां फोथाराव खुंफुंनाय खुंगा नैथि दमासि फोरबो हाबाफारिजों लोब्बा लाखिनानै दिन्थिफुंनाय दिन्थिफुंसालियाव मन्त्रि प्रमिला रानी ब्रह्मआ दावबायनानै दिन्थिफुंनायाव साबसिन आरो सायख'जानाय हान्जानो नोगोद सेथि बान्था महरै 25,000 नैथि बान्था महरै 20,000 आरो थामथि बान्था महरै 15,000 रां होगोन होननानैबो मन्त्रिया खौरांगिरिनि सिगाङाव बुंबावो উপলক্ষত মই সমূহ ৰাইজলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ প্ৰথমতে এই ভোগালী বিহুটো আমাৰ গোটেই অসমবাসীৰ কাৰণে বহুত আনন্দ
আনন্দ উৎসব হয় খোৱা বোৱা ইয়াত গুটিটো হয় আমাৰ যোৱা বাৰিষাৰ সময়ত যথেষ্ট কষ্ট কৰাৰ পিছত যিখিনি খেতি কৰিলে খেতি কৰাৰ পিছত উৎপাদন যিখিনি পালে তাৰে সেই উৎপাদন হোৱা উৎপাদিত সামগ্ৰীৰ পৰা বহুত খোৱা বস্তু বিভিন্ন ধৰণৰ খোৱা বস্তু বনায় আৰু খায় সেই সেই গতিকে এই উৎসৱটো সকলোৰে মানে প্ৰিয় উৎসৱ হয় তো এই উৎসৱৰ উপলক্ষত ইয়াত যিটো এক্সিবিশ্যনৰ আয়োজন কৰিছে সেই এক্সিবিশ্যনটো মানে সাময়িকভাৱে অলপ মানে তেওঁলোকে নিজাববীয়াকৈ অৰ্গেনাইজ কৰাৰ কাৰণে সিমানখিনি ইমান ডাঙৰ হোৱা নাই তথাপিও তেওঁলোকে প্ৰথম পদক্ষেপ হিচাপে লৈছে কাৰণ যোৱাবাৰ ডব্লিউ পি টি বি টি চিৰ ফালৰ পৰা যিখিনি সূতা আমাৰ শিপিনীসকলক ডিষ্ট্ৰিবিউচন কৰা হৈছিলে সেই সূতাবিলাকক লৈ যায় যাতে বজাৰত বিক্ৰী নকৰে তাৰ কাৰণে মই তেওঁলোকক অলপ অনুৰোধ কৰিছিলোঁ আৰু কৈছিলোঁ যে এই সূতাৰে আপোনালোকে মানে কাপোৰ বওক বিভিন্ন ধৰণৰ মানে ডিজাইন কৰি পেলাই বওক যে যিগৰাকী শিপিনীয়ে সুন্দৰকৈ বনাই উলিয়াব তেওঁলোকক আমি যাৰ সুন্দৰ হয় বেছি বেছিও সুন্দৰ হয় তেওঁলোকক ফাৰ্ষ্ট প্ৰাইজ হিচাপে দিওঁ ফাৰ্ষ্ট প্ৰাইজ হিচাপে আমি 25,000 টকা দিওঁ ছেকেণ্ড প্ৰাইজ হিচাপে 20,000 টকা দিম আৰু থাৰ্ড প্ৰাইজ যোনে পাব ই 15,000 টকা পাব এইটো কৈ পেলাই তেওঁলোকক মানে অলপ উদগনিমূলক মানে বাৰ্তা তেওঁলোকৰ মাজত দিছোঁ যাতে সূতাবিলাক তেওঁলোকে অপচয় নকৰে এনে পেলাই নথয় উপযুক্ত কামত তেওঁলোকে যাতে ব্যৱহাৰ কৰে তাৰ কাৰণে কৈছিলোঁ এতিয়া মই এক্সিবিশ্যন চোৱাৰ পিছত দেখিলোঁ যে বগা সূতাৰে তেওঁলোকে মানে ৰং কৰি পেলাই সুন্দৰকৈ দখনা বৈছে গামোচা বৈছে আৰু বিছনা চাদৰ বৈছে এইবিলাক দেখি পেলাই ভাল লাগিছে তেওঁলোকে যে সঁহাৰি জনাইছে মানে সেইটো ৰেচপণ্ড কৰাটো ইমান ধুনীয়া ৰেচপণ্ড সেইটো ভাল লাগিছে যে আমাৰ কথাবিলাক তেওঁলোকে এনে পেলাই থোৱা নাই আমি সূতাটো দিয়াৰ পিছত যাতে সেইটো অপচয় নহয় তাৰ কাৰণে আমি চিন্তা কৰি পেলাই কৈছিলোঁ আৰু তেওঁলোকে সুন্দৰভাৱে সঁহাৰি জনাইছে তাৰ কাৰণে তেওঁলোকক আৰু আমাৰ শিপিনীসকলক মই আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ ঠিক তেনেকৈ আৰু আগবাঢ়ক বুলি তেওঁলোকক মই অনুৰোধ কৰিছোঁ সুন্দৰকৈ আগবাঢ়ক আমাৰ हादरनि खुंथाय गोहोआव थानाय बिजेपि सरकारा आथिखालाव आसामाव ब्ला ब्लाव जोंब्लावनाय जेंनाफोर सिटिजेनशिप एमेन्डमेन्ट बिल आरो एसटिनि दान्थे बिदान्थेखौ लानानै आसामनि सुबुं अनसाय बिफाननि मन्त्री प्रमिला राणी ब्रह्म बृहस्पतिबाराव खौरांगिरिनि सिगाङाव बुङोदि गोबाव समनिफ्रायनो आसामाव जौगाखां मोन्द' माहारिफोरा एसटि दावबायनायखौ मान होयो नाथाय सरकारा थाखानाय ट्राइबेलफोरखौ खहा खालामनानै जौगाखां मोन्द' माहारिनो ट्राइबेलनि गनायथि होनो नाङा होननानै मन्त्रिया बुङो এসটি দাবিখৌ লানে সাবা মন্ত্রী কমিটি দাফুনাই যাদং হনানেবে প্রমেলা রানী ব্রহ্মা বুংবাও আমি বাধা নিদেউ তেওঁলোকেও পাব লাগে ইমান দিন ধৰি পেলাই তেওঁলোকে দাবী কৰি আহিছে তেওঁলোকৰ দাবীটো পূৰণ হ'ব লাগে কিন্তু আমি কৈছিলোঁ আমি প্ৰায় 96ৰ পৰা আমি কৈ আহিছোঁ যে তেওঁলোকৰ দাবীটো আমি সহায় জনাব লাগে কিন্তু যিবিলাক থলুৱা জনজাতিসকল তেওঁলোকৰ স্বাৰ্থত অলপো আঘাত আনিব নালাগে তেওঁলোকৰ এফেক্ট হ'ব নালাগে এই কথাটো আমি কৈ আহিছোঁ এই বাৰে বাৰে কোৱাৰ পিছত আৰু গভৰ্ণমেণ্টৰ ফালৰ পৰা এনেকুৱা ধৰণৰ প্ৰপ'জেল আমাৰ পৰা দিয়া হৈছিলে কিন্তু কেন্দ্ৰীয় চৰকাৰে সেইটো মানে খৰধৰকৈ ৰাজ্যসভাত উপস্থাপন কৰাৰ কাৰণে অসুবিধা হৈছে আমাৰ যিবিলাক অৰিজিনেল জনজাতিসকল ব্ৰিটিছ পিৰিয়ডৰ পৰা যিসকল জাতিক জনগোষ্ঠীক ট্ৰাইবেল বুলি আখ্যা দিছে উন্নতি তেওঁলোকৰ নাই তেওঁলোকৰ হুচ নাই এই কথাটো দেখি পেলাই ব্ৰিটিছে আমাক সংৰক্ষণ কৰিবৰ কাৰণে আমাৰ মাটি সংৰক্ষণ কৰিবৰ কাৰণে এই জাতিটোক প্ৰমোট কৰিবৰ কাৰণে আপগ্ৰেড কৰিবৰ কাৰণে যিখিনি আমাক সুবিধাটো দিছে সেই সুবিধাটো মানে অলপ খৰ্ব হ'ব নালাগে এই কথাটো তাত লিখা আছিলে কিন্তু এনে কৰ্দৰ হৈছে এইটো এতিয়া মানে আকৌ অংকটন কৰিবৰ কাৰণে আমাৰ মাননীয় আগ্ৰামা মহিলাই ডাঙৰীয়া তেখেতে তৎপৰতাৰে দিল্লীলৈ গুচি গৈছে আৰু ৰাজনাথ সিঙৰ লগত আলোচনা কৰিছে আলোচনা বিলোচনা কৰাৰ পিছত এইটো যাতে সুন্দৰকৈ হয় তাৰ কাৰণে এটা কমিটি বনাই দিয়া আছে মন্ত্ৰীবৰ্গৰ কমিটি বনাই দিয়া আছে কোকৰাঝাৰ জিলাৰ পখিৰাগ্ৰাম পুলিচ থানাৰ সিঙাও থানাই মইষ্ট বাটন অঞ্চলত বৃহস্পতিবাৰনি ফুংবিলিয়াও সিনাই মানে জিউ গৈ আইজনীৰ দেহা বোখাংনো হায়ে
Radapko Fujibnani Sigangahai Gahai Radapko Pin Kepse for I Pin Bowden, Raijian Angani Silpi Dibos Paliden, Kokrazar Adabario Kunga Niti Domasi Purbo Paliden, Takanai Tribal Perko Kua Kalamna Mundo Maharini SD Hunananga, Promela Rani Bromo, Aru, Pokiragramo Snaimini Ajini Zuwe Dihabu Kangren, Bezing Lugase Dinirada by SNC, Gazentine.